ব্রেকিং নিউজ নলবাৰী ৰেল ষ্টেচনত অঘটন সংঘটিত হৈছে নামনি মোৱা ইণ্টাৰচিটি এক্সপ্ৰেছত অগ্নিকাণ্ড যাত্ৰীবাহী ৰেলৰ ইঞ্জিনৰ জুই সূত্ৰপাত হৈছে চলন্ত অৱস্থাতে ৰেলৰ ইঞ্জিনৰ জুই লাগিছে ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী পুনৰ কৈছো এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ নলবাৰী ৰেল ষ্টেচনত এক অঘটন সংঘটিত হৈছে নামনি মোৱা ইণ্টাৰচিটি এক্সপ্ৰেছত অগ্নিকাণ্ডৰ ঘটনা যাত্ৰীবাহী ৰেলৰ ইঞ্জিনত জুই সূত্ৰপাত চলন্ত অৱস্থাতে ৰেলৰ ইঞ্জিনৰ জুই লাগিছে ঘটনাস্থলীত ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে পুনৰবাৰ কৈছো যাত্ৰীবাহী ৰেলৰ ইঞ্জিনৰ জুই চলন্ত অৱস্থাতে ৰেলৰ ইঞ্জিনৰ জুই নলবাৰী ৰেল ষ্টেচনতে অঘটন সংঘটিত হৈছে ঘটনাস্থলীত ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে বিগ ব্ৰেকিং নিউজ নলবাৰী ৰেল ষ্টেচনত অঘটন নামনি মোৱা ইণ্টাৰচিটি এক্সপ্ৰেছত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে যাত্ৰীবাহী ৰেলৰ ইঞ্জিনৰ জুই সূত্ৰপাত হৈছে চলন্ত অৱস্থাতে ৰেলৰ ইঞ্জিনত জুই লাগিছে নলবাৰী ৰেল ষ্টেচনত এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে জানিব পৰা অনুসৰি ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী বাহন উপস্থিত হৈছেগৈ এই ঘটনা নলবাৰী ৰেল ষ্টেচনত এই ঘটনা সংঘটিত হৈছে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে কৈলাশ আমাক আৰু অধিক জনাব পাৰিব কিন্তু এই মুহূৰ্তত পুনৰ এবাৰ কৈছো এটা অঘটন সংঘটিত হৈছে ৰেল ষ্টেচনত নলবাৰী ৰেল ষ্টেচনত এই অঘটনটো সংঘটিত হৈছে চলন্ত ৰেলৰ ইঞ্জিনত জুই লাগিছে নামনি মোৱা ইণ্টাৰচিটি এক্সপ্ৰেছত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এখন যাত্ৰীবাহী ৰেলৰ ইঞ্জিনৰ জুই সূত্ৰপাত ঘটিছে চলন্ত অৱস্থাতে ৰেলৰ ইঞ্জিনত জুই লাগিছে ঘটনাস্থলীত আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে গতিকে শেহতীয়া সকলো খবৰ জানিবৰ বাবে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে আমাৰ হাতত আহি পৰিছে ভিজুৱেল এয়া নলবাৰী ৰেল ষ্টেচনৰ দৃশ্য নামনি মোৱা ইণ্টাৰচিটি এক্সপ্ৰেছত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ৰাইজৰ মাজতে ঘোৱা ধোৱা লাগিছে আতংকিত হৈ পৰিছে সকলো চলন্ত ৰেল গতিকে আতংকিত হৈ পৰিছে সকলো নলবাৰী ৰেল ষ্টেচনৰ খবৰ এই মুহূৰ্তত আহি পৰিছে এই খবৰ আমাৰ হাতত আহি পৰা ভিজুৱেলছ আমি দেখুৱাইছোঁ যাত্ৰীবাহী ৰেল গতিকে তাত থকা যাত্ৰীসকল আতংকিত হৈ পৰিছে আনকি ষ্টেচনত থকা লোকসকলো আতংকিত হৈ পৰিছে ইঞ্জিনৰ জুই লাগিছে আৰু এই মুহূৰ্তত তাত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে নলবাৰী ৰেল ষ্টেচনত এই অঘটন সংঘটিত হৈছে পুনৰ এবাৰ কৈছোঁ হোৱা ধোৱা লাগিছে ৰাইজৰ মাজত ৰাইজ আতংকিত হৈ পৰিছে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন উপস্থিত হৈছে ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন উপস্থিত হৈছে আমাৰ হাতত আহি পৰা কিছু দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত নামনি মোৱা ইণ্টাৰচিটি এক্সপ্ৰেছতে অগ্নিকাণ্ডৰ ঘটনা আৰু চলন্ত অৱস্থাতে জুই লাগিছে চলন্ত অৱস্থাতে ইঞ্জিনৰ জুই আৰু তাত যিসকল লোক উপস্থিত আছে ষ্টেচনত যিসকল লোক উপস্থিত আছে তেওঁলোকৰ মাজতো এক হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হৈছে আতংকিত হৈ পৰিছে আৰু যিহেতু এই ৰেলখন এখন যাত্ৰীবাহী ৰেল ইতিমধ্যে এই ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে ৰেল আৰক্ষী উপস্থিত আছে গতিকে ঘটনাৰ সবিশেষ জানিবলৈ আমি চেষ্টা অব্যাহত ৰাখিছোঁ আমাৰ সাংবাদিক কৈলাশ ডেকা আছে আমাৰ সৈতে কৈলাশ ডেকা প্ৰথমতে এই মুহূৰ্তৰ খবৰ জানি লওক এই মুহূৰ্তত কি খবৰ আছে আপোনাৰ হাতত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে আৰু কি খবৰ আছে হয় নিশ্চয়কৈ ক'ব লাগিব অপৰি যে আজি যি নামনি মই আজি ইণ্টাৰচিটি ৰেল আছিল আৰু ইণ্টাৰচিটি ৰেলখনত যি হঠাতে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু যি ক'ব লাগিব যে বৰ্তমান যি নলবাৰী ৰেল ষ্টেচন আছে আৰু নলবাৰী ৰেল ষ্টেচনত বৰ্তমানৰ গাড়ীখন ৰখাই থকা হৈছে আৰু বৰ্তমান যি জুই নিয়ন্ত্ৰণত হৈছে আৰু যি অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ আচলতে জুই নিয়ন্ত্ৰণ কৰিছে আৰু আমাক প্ৰত্যক্ষদৰ্শী বা যিসকল যাত্ৰীয়ে জনোৱা অনুসৰি আচলতে যিসকল যাত্ৰী ইয়াতে আহিছিল হঠাতে জুই লগাৰ পিছত যি ৰেল বিভাগৰ তৰফৰ পৰা ঘোষণা কৰিছিল আৰু তাৰপিছত সকলো যাত্ৰী নামি আহিছিল আৰু বৰ্তমান কোনো ধৰণৰ বিশেষ ঘটনা সংঘটিত হোৱা নাই অঘটন সংঘটিত নাই হোৱা কলেজ কোনো অঘটন সংঘটিত নাই হোৱা বিশেষ একো হোৱা নাই কিন্তু ইঞ্জিনটো যি ৰেলখনৰ আচলতে ইঞ্জিনটো আছিল ইঞ্জিনটোৰ আচলতে কিছু অংশ যি জুইত জাগ হৈছিল আৰু তৎক্ষণাতে যি নলবাৰী অগ্নি নিৰ্বাপক বাহিনী আছিল আৰু অগ্নি নিৰ্বাপক যাত্ৰীসকলৰ একো নাই হোৱা যাত্ৰীসকলে জানিব দিয়া মতে যাত্ৰীসকলৰ একো মানে কাৰণ যাত্ৰীসকলক যি জুইটো সংঘটিত হোৱাৰ লগে লগে যাত্ৰীসকলে মাইক যোগে ঘোষণা কৰি দিয়াছিল আৰু প্ৰতিগৰাকী যাত্ৰীয়ে ৰেলখনৰ পৰা ততাতৈয়াকৈ নামিছে আৰু যাত্ৰীসকল সকলোৱে সুকলমে থকা বুলি জানিবলৈ দিছে আৰু বৰ্তমানো কোনো ধৰণৰ চলিবলৈ আৰম্ভ কৰিছে ষ্টেচনৰ পৰা নে তাত সোমাইছিলহি বা সেই সময়ছোৱাত গৈ আছিল
নিশ্চয়কৈ গুৱাহাটীৰ ফালৰ পৰা এইখন যিটো নামনিময় ৰেল আছিল আৰু গুৱাহাটীৰ ফালৰ পৰা ৰেলখন আহি থাকোঁতে যি নলবাৰী যি ষ্টেচন আছে সেই ষ্টেচনত পৰ সময় সময়ছোৱাতে আচলতে এই ঘটনাটো সংঘটিত হোৱা বুলি কৈছে যিসকল আচলতে যাত্ৰী আছে যাত্ৰীসকলে জানিবলৈ একদম সময় মতে সেই মুহূৰ্তত ৰেল আৰক্ষীয়ে দেখে প্ৰত্যক্ষ কৰে তাৰপিছতে তেওঁলোকে ঘোষণা কৰে আৰু ততাতৈয়াকৈ যাত্ৰীসকল নামি আহে আৰু এক অঘটন হোৱাৰ পৰা ৰক্ষা পৰে নিশ্চয়কৈ পাপৰি কব লাগিব যে এই বৃহৎ অঘটনৰ পৰা ৰক্ষা পৰিছে আৰু যদিহে ঘটনাটো বেছি হবলৈ পালে হয়তো নিশ্চয়কৈ যিসকল আছে যাত্ৰী বা ৰেল ষ্টেচনত যিটো ৰেল ষ্টেচন পাইছিল আৰু ষ্টেচনত যথেষ্ট ক্ষয় ক্ষতি হল কিন্তু সৌভাগ্যক্ৰমে সকলোৰে সৌভাগ্যক্ৰমে আচলতে এই ঘটনা বিশেষ একো হোৱা হেৰি হোৱা নাই যদিও ৰেলখনৰ যি ইঞ্জিনটো আছে ইঞ্জিনটো কিছু পৰিমাণে ক্ষয় ক্ষতি হৈছে কিবা জনাইছে নেকি ৰেল আৰক্ষী বৰ্তমানলৈকে আমাৰ হাতত যিখিনি তথ্য আছে যান্ত্ৰিক বিজুতিৰ কাৰণত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে কৈলাশ ধন্যবাদ জনাইছো যান্ত্ৰিক বিজুতিৰ ফলত ইঞ্জিনৰ জুই আৰু ইতিমধ্যে আমি কৈছো নামনিময় এক্সপ্ৰেছ আছিল গতিকে নলবাৰী ষ্টেচনত সোমোৱা মাত্ৰকে প্ৰত্যক্ষ কৰাৰ পাছতে ঘোষণা কৰা হয় আৰু ঘোষণা কৰাৰ লগে লগে তাত যিসকল যাত্ৰী আছিল তেওঁলোকে নামি আহে গতিকে সৌভাগ্যক্ৰমে এক বৃহৎ অঘটন হোৱাৰ পৰা ৰক্ষা পৰিছে যাত্ৰীসকল সুকলমে আছে তেওঁলোকৰ একো নাই হোৱা বুলি শেহতীয়া খবৰ অনুসৰি আমাক আমাৰ সাংবাদিক কৈলাশ ডেকাই জানিবলৈ দিছে অগ্নি নিৰ্বাপক বাহিনী তাত উপস্থিত হৈছে কিছু ক্ষয় যিহেতু ইঞ্জিনৰ হৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে ততাতৈয়াকৈ অগ্নি নিৰ্বাপন কৰিবলৈও সক্ষম হয় আৰু কেইবাটাও খবৰ আছে সময় চমু বাণিজ্যিক বিৰতি এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ উভতি আহিছো বিৰতিৰ পাছত বিদ্ৰোহী সংগঠনলৈ ধাৱমান হৈছে যুৱ প্ৰজন্ম আলফা স্বাধীনত সদস্য ভৰ্তি অব্যাহত থকাৰ মাজতে এইবাৰ KLOত যোগদান কৰিছে এগৰাকী যুৱকে সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ বঙাইগাঁও জিলা সমিতিৰ প্ৰাক্তন সম্পাদক জুন কোচ ওৰফে জয়প্ৰকাশ বৰ্মনে যোগদান কৰিলে KLOত গোপন স্থানৰ পৰা এক ভিডিঅ' যোগে এই তথ্য সদৰি কৰিছে বিদ্যাপুৰৰ হাল্লাগুৰিৰ যুৱকজনে পত্নীসহ দুটি সন্তানক এৰি জয়প্ৰকাশ বৰ্মনে বিদ্ৰোহী সংগঠনত যোগদানক লৈ এতিয়া সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য জনগণের আশীর্বাদত জাতি মাটি ভেটি রক্ষার এই গণসংগ্রামের দায়িত্ব আর কর্তব্য মুই নিষ্ঠা সহকারে পালন করিম সাথে সাথে KLOর নেতৃত্ব চলি থাকা জাতীয় মুক্তি সংগ্রামত ওরফে জয়প্রকাশ বর্মন জেলা বঙাইগাঁও পহেলাতে মুই গোটায় কোচ কমতাপুরবাসীক মোর তরফ থাকি বিশুয়ার শুভেচ্ছা আর সকাকে দণ্ডবধ জানালুম আজি এই ভিডিও বার্তা যোগে গোটায় কমতাপুরবাসী জনগণক জানে দিবার চাং যে কোচ কমতাপুরের বিপন্ন জাতীয় সত্তাক রক্ষা করার অর্থে KLOর গণসংগ্রামত যোগদান করিলুম আর আশা করুম কোচ কমতাপুরবাসী জনগণের আশীর্বাদত জাতি মাটি ভেটি রক্ষার এই গণসংগ্রামের দায়িত্ব আর কর্তব্য মুই নিষ্ঠা সহকারে পালন করিম সাথে সাথে KLOর নেতৃত্ব চলি থাকা জাতীয় মুক্তি সংগ্রামত ইফালে চাৰি বছৰীয়া সন্তানক এৰি আলফা স্বাধীনলৈ গ'ল কাকোপথাৰৰ দম্পতি আলফা স্বাধীনলৈ যোৱাৰ পূৰ্বে আৰক্ষী অধীক্ষকলৈ ফোন কৰিছিল স্বামী স্ত্ৰীয়ে বিপৰীতে 5 মে'ত আলফা স্বাধীনলৈ যোৱাৰ তথ্য লাভ কৰিছিল পৰিয়ালৰ লোকে কিন্তু তাৰ পিছতো আৰক্ষীৰ লগতে পৰিয়ালেও বাধা দিব নোৱাৰিলে স্বামী স্ত্ৰী হালক ল'ৰাটো মই এইটোৱে আহ্বান জনাওঁ আহক ঘৰলৈ ঘূৰি কেলৈনো যাব লাগে মোৰ এটাই ল'ৰা ল'ৰাটো বোৱাৰীজনীও ঘূৰি আহক ঘৰলৈ ছোৱালীজনী মুখলৈ হ'লেও চাই হ'লেও ঘূৰি আহক মাক দেউতাকৰ নিচিনা কোনো হ'ব নোৱাৰে নিজৰ ছোৱালী চমজি লওক চাওক পঢ়াওক শুনাওক সেইবুলিয়ে আহ্বান কৰোঁ আৰু মই পৰিবাৰ ছাৰক এইটোৱে কৈছোঁ আৰু যে ছোৱালীজনী মুখলৈ চাই হ'লেও মানে তেওঁলোকক ঘৰলৈ আকৌ ঘূৰাই পঠিয়াওক মাকলৈ ফোন কৰিলে ভাত বনাই থ'বলৈ মাকে ভাত বনাই থৈ থৈ দিছে তাৰপাছত আহি ওলালেহি তাৰপাছত ই মানে ভাত বাঢ়িব আৰু এনেকুৱা সময়তে ফোন এটা আহিলে তাৰ ফোনটো ৰিচিভ কৰি সি অলপ পদূলিলৈ ওলাই গ'ল পদূলিলৈ ওলাই গৈ মানে কি কি কথা পাতিলে কথা পাতি আহি জোতা পিন্ধিলে আৰু ওলাই গুচি গ'ল বোৱাৰীজনী আহিছিলে বোৱাৰীজনীও তাৰ পিছে পিছে গুচি গ'ল তাৰপিছত সি ওলাই যোৱা অলপ পিছতে এডিচনেল এছ পি কাকতিয়ে ফোন কৰিছে আপোনাৰ ল'ৰা বোলে আলফালৈ গৈছে বিচাৰক জলদি বুলি গৈছে আপুনি ক'ত বিচাৰিম তাৰ ছোৱালীজনী মুখলৈ চাই ঘূৰি গুচি আহক অন্তত
পঁচিশ বছৰ এইটো আহ্বান জনাম, যদি সম্ভৱ হয় মানে ল'ৰাটো ঘূৰাই পঠাওক। ল'ৰাটোৰ বোৱাৰীজনী কোকৰাঝাৰত হত্যাকাৰী পিতা পুত্ৰক গ্ৰেপ্তাৰ কৰা হ'ল। মাৰণাস্ত্ৰসহ দুই হত্যাকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পুত্ৰ শিৱেশ্বৰ ৰাভাসহ ধ্ৰুৱচন্দ্ৰ ৰাভাক গ্ৰেপ্তাৰ কৰা হৈছে। পুত্ৰক লগত লৈ ধ্ৰুৱচন্দ্ৰ হত্যা কৰিছিল ভাতৃক। পিতা পুত্ৰই গুলীয়া হত্যা কৰিছিল বেণুচন্দ্ৰ ৰাভাক। গুলীচালনাত আহত হৈছিল বেণুচন্দ্ৰৰ পুত্ৰ। 15 এপ্ৰিলত কাজি গাঁৱত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ হত্যাকাণ্ড। কোকৰাঝাৰত হত্যাকাৰী পিতা পুত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে। মাৰণাস্ত্ৰসহ দুই হত্যাকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পুত্ৰ শিৱেশ্বৰ ৰাভাসহ ধ্ৰুৱচন্দ্ৰ ৰাভাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। পুত্ৰক লগত লৈ ধ্ৰুৱচন্দ্ৰই ভাতৃক হত্যা কৰিছিল। পিতা পুত্ৰই গুলীয়া হত্যা কৰিছিল বেণুচন্দ্ৰ ৰাভাক। গুলীচালনাত আহত হৈছিল বেণুচন্দ্ৰৰ পুত্ৰও। 15 এপ্ৰিলত কাজি গাঁৱত সংঘটিত হৈছিল এই হত্যাকাণ্ড। আৰু ইয়াৰে সৈতে বাতৰি প্ৰবি দালছ নমস্কাৰ। মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ।